বুঝছো এ ছয় পাল্লু সাং ছয় পাল্লু সো নমস্কার বন্ধুসকল মই ৰিদীপ কুছাৰিয়ে পুনৰবাৰ স্বাগতম জনাইছো মোৰ আকৌ নতুন এটা ভিডিঅ'লৈ সো বন্ধুসকল আজি মানে পানী ওলাই আহিলোঁ মানে এতিয়া আছোঁহি নদীলৈ আহিলোঁ মানে আজি নদীত আহি কিনে একদম ধুনীয়াকৈ ভিডিঅ' এটা বনাই দেখাম বুলি ভাবিছোঁ আৰু মোৰ লগত আছে এইপিনে আমাৰ মিষ্টাৰ ৰবিট এইপিনে পূৰা কেমেৰা চেমেৰা লৈ কেমেৰাটো লগাই আকৌ এইপিনে ৰবিট কেনেকুৱা খবৰ কেনেকুৱা বেয়া বেয়া কেলৈ একেবাৰে বেয়া একেবাৰে বেয়া তো গাইজ তেনেকৈ ভিডিঅ'টো আৰম্ভ কৰি দিছোঁ তো সকলোকে চাব বুলি আশা কৰিলোঁ তো বেছি দেৰি নকৰি ব'লক আজি ভিডিঅ'টো আৰম্ভ কৰি দিওঁ আৰু গাইজ তেনেকৈ গৈ আছোঁ আৰু গৈ থকাৰ মাজতে এইপিনে আমাৰ লগত আছে এয়া দেখিবলৈ পাইছে খতম বাই বাই টাটা গুড বাই গয়া এতিয়া খোজকাঢ়ি গৈ আছোঁ একদম পুৰা বহুত দূৰত যাব লাগিব এইপিনে একদম গৈ আছোঁ ৰে পুৰা ভাগৰ লাগি গৈছেগৈ আৰু দেই মেনি এপ হৈ গৈছে এতিয়া যেন তেনে খোজকাঢ়ি মিলি বহুত দূৰ পাই গ'লো সেয়া দেখিবলৈ পাইছে নদী এইয়া তামাই তাৰপৰা খোজকাঢ়ি আহিলোঁ এই নদীলৈ হাতত এয়া চব লৈ কিনে আৰু এইপিনে আমাৰ মিষ্টাৰ ৰবিত পূৰা ভিডিঅ' বনোৱাত লাগি আছে ধুনীয়াকৈ তো সেই গাইছ এতিয়া ফাইনেলি নদীত পালোহি যিহেতু আৰু এইপিনে নাওখন আছে এইপিনে আছে আমাৰ মিষ্টাৰ জাগিয়ামেন আৰু এইপিনে আমাৰ ড্ৰাইভাৰ ক'ত লৈ যাব আজি এইপিনে তো এতিয়া নাৱত উঠি কিনে অকণমান ভিউবোৰ দেখাম আৰু মানে একদম সৰুতে উঠিছিলোঁ নাৱত উঠিম আৰু দেখিবলৈ পাইছে একদম পুৰা গৈ আছো যেতিয়া গৈ আছো এনেকৈ একদম পুৰা নদীৰ মাজে মাজে একদম ভয়ো লাগিছে নাওখন যিহেতু এনেকুৱা এনেকুৱা কৰিছে তো এনেকৈ গৈ আছোঁ এইপিনে আমাৰ নাৱৰীয়া পুৰা বঠা মাৰি আছে আৰু এইপিনে জাঙিয়া মানে পুৰা জাঙিয়া পিন্ধি আছে আৰু ৰবিতে পুৰা ভিডিঅ' বনাই আছে তো মই কি ক'ম আৰু বহি বহি আপোনালোকক পুৰা এণ্টাৰটেইনমেণ্ট কৰি আছোঁ বাৰু তো এয়া ভিডিঅ'টো সকলোকে চাই যাওক ভাল লাগিলে লাইক এটা কৰি দিব লাহে লাহে পাবলৈ হৈছে ইপাৰত আৰু যিহেতু এতিয়া খৰাং ছিজন মানে পানীটো অকণমান কমটি আৰু বাৰিষা ছিজনতো মানে পুৰা এইবিলাক ফ্লেট হৈ থাকে আৰু সেইপিনে গোটেই পুৰা ভৰ্তি হৈ থাকে আৰু এইবিলাক গছমৰাবিলাক যিহেতু দেখিছে এইবিলাক মানে বাৰিষা ছিজনে উটুই অহা মানে য'ত পৰা বানপানী হয় যিহেতু তো এয়াই হৈছে নদিহিং আমাৰ পালোহি আৰু আমাৰ মানে ড্ৰাইভাৰ চাহাবক থেংক ইউ ভেৰি মাছ তো গাইজ এতিয়া মানে নাওখন ইয়াতে থৈ কিনে অকণমান দিন মানে ইটো পাৰে যাম যিহেতু ইটো পাৰে মানে বগৰী গছ বহুতো আছে বগৰী গছ এতিয়া খাবলৈ হোৱা নাই
তো যেতিয়া আমি খাব হব তেতিয়া আকু আহি দেখাম তো এতিয়া কিমান লাগিছে মানে কেনেকুৱা হৈছে গছবোৰ দেখাম আপোনালোকক যেহেতু কোন কুমলীয়া কুমলীয়া হৈ আছে এইবোৰ দেখাই আছো আপোনালোকক আৰু গাইছ এতিয়া গৈ আছো এনেকৈ খোজকাঢ়ি খোজকাঢ়ি তো এবাৰ নদীখন চেক কৰক না কি ধুনীয়া এয়া আপোনালোকে এতিয়া পিকনিক খাবলৈ আহিব পাৰিব মানে পিকনিক খাবলৈ বহুত ধুনীয়া প্লেচ আছে ইয়াত গাড়ী ঘোঁৰা সব আহিব তো পিকনিক খাবলৈ আহিব এতিয়া হাবি মাজে মাজে গৈ আছো এইবোৰ পুখুৰী পুৰা দেখিবলৈ পাইছে লাগি আছে কিছুমান জেগাত তো এতিয়া আৰু অকণমান ভিতৰলৈ সোমাই যাম দেখাম আপোনালোকক একদম পুৰা ধুনীয়াকৈ দেখাই আছো তো ভিডিওটো শেষলৈকে চাই থাকিব বুলি আশা কৰিলোঁ চ' গাইজ চাওকচোন একদম পুৰা হাবি মাজে মাজে চাৰিওপানে হাবি তো ইয়াত শুনিছোঁ কি মানে বাঘ চাকো ওলাই বুলি কৈছে বাঘ হাতী সেইবিলাকো ওলাই বুলি কৈছে তো ভয় লাগে যিহেতু গৈ আছোঁ আৰু এনেকৈ গৈ গৈছোঁ মানে অকণমান ফুৰিবলৈ আহিছোঁ আৰু গাইজ যিহেতু বগৰী বাইত আহিলোঁ মানে বগৰী চাবলৈ আহিলোঁ আৰু বগৰী লগাই নাই বহুত এবাৰ পাতলা চাওকচোন বগৰীয়ে মানে প্ৰায় লগাই নাই এইজুপিত তো আৰু বেলেগত যাই কিনে চাওঁ লাগিছেনে লগা নাই চাওঁ আপোনালোকক দেখাওঁ আৰু এইজুপিতো নাই আৰু বহুত বহুতে মানে পাতলা লাগিছে তো কোমলীয়াকৈ হ'লেও খাম বুলি ভাবিছিলোঁ আপোনালোকক দেখাম বুলি ভাবিছিলোঁ যিহেতু বগৰী এতিয়া নাই কি ক'ম চাওঁ ক'ৰবাত এজোপামান পাওঁ নেকি বিচাৰোঁ আৰু গাইজ চাওকচোন ইমান ডাঙৰ বগৰীজোপাত বগৰী প্ৰায় কমে নাই এইপিনে কলি কলিকৈ দেখিব ফকাছে মানে দেখিব নোৱাৰোঁ মোবাইলত পুৰা বগা উঠিছে দুটিমান ওলাইছে আৰু ইয়াত অঁ এইপিনে আছে চাইছোঁ আপোনালোকক এইটো এটা এয়া গাইজ এয়া মানে বগৰী লাগিছে আৰু কণী কণী হৈ আছে ইয়াত যিহেতু দেখা নাপাওঁ এয়া আৰু গাইজ এয়া দেখিবলৈ পাইছে বগৰী মানে সৰু সৰু হৈ আছে তো যিহেতু ভালকৈ ডাঙৰো হোৱা নাই বুঢ়াও হোৱা নাই তো বুঢ়া হ'লে আকৌ এদিন ভিডিঅ' বনাই কিনে দেখাম তো আজি আজি মানে গৈ থাকোঁ এতিয়া ঘৰলৈ মানে কি ক'ম এতিয়া পকাও নাই বগৰী পকিবলৈ ছিজনো হোৱা নাই যিহেতু এতিয়া আৰু লাগিব 15-20 দিনমান লাগিব তো 15-20 দিনমান পাছত আকৌ আহি কিনে ভিডিঅ' বনাই দেখাম আপোনালোকক মানে টেষ্টিং এটা কৰি চাওঁ হ'লেও দেই তিতা একো টেষ্টে নাই মানে কেহা মানে তিতা আকেহা একো ধৰিবই পৰা নাই তো এয়াই আৰু তো এতিয়া মানে সিপাৰলৈ যাওঁ ঘৰলৈ গৈ থাকোঁ তো কি কি পাৰোঁ আৰু দেখাবলৈ চেষ্টা কৰিম ভিডিঅ'টো চাই যাওক সকলোকৈ ভাল লাগিলে লাইকটো কৰি দিব ছাবস্ক্ৰাইবো কৰিব দেই তো মিষ্টাৰ ৰবিটোৰ কাৰণে বগৰী এয়া দুটা আনি দিছোঁ ধৰ ৰবিত ধন্যবাদ ৱেলকাম ৱেলকাম তোমালোকৰ কাৰণে নাই দেই এইয়া অকণি এটা আছে খোৱা আলফামেন আৰু এতিয়া মানে কি ক'ব গৈ আছোঁ সিপাৰলৈ আৰু ডাইৰেক্ট সিপাৰত যাই কিনে লগ পাইছোঁ একেখিনিকেনো কিমান দেখাইম নহয় জানো বন্ধুসকল তো এতিয়া ঘৰলৈ গৈ বুজিছ এই ছয় পাল্লু চাং ছয় পাল্লু পুৰা পুৰা নাও হিলাই দিয়ে দেই অ বৰালি মাছ বৰালি মাছ শিহু শিহু মাছ তো গাইজ এনেকৈ গা ধুই থকা দেখিলে আমাৰো গা ধুবলৈ মন যায় যিহেতু সৰুকালত মানে এই নদীখনত বহুতো তাৰমানে স্মৃতি মানে জড়িত হৈ আছে মানে মানে সৰুকালত মানে এই নদীখনত বহুত গা ধুইছিলোঁ মনে মনে আহি পেলাই তো এতিয়া যিহেতু অকণমান ডাঙৰ হ'লোঁ মানে আহিবলৈ নাপাওঁ মানে যিহেতু অকণমান ব্যস্ত হৈ থাকিব লাগে তো সেয়াই এতিয়া আহিছোঁ এই নদীখনৰ মাজত মানে অকণমান এনজয় কৰিবলৈ সৰুকালৰ স্মৃতিবোৰ মানে কিবা কৰিবলৈ তো সেয়াই আৰু আপোনালোকক অকণমান দেখালোঁ তো কেনেকুৱা লাগিলে নাজানো আৰু দেই ভাল লাগিলে লাইকটো কৰি দিব আৰু ফাইনেলি মানে গোৱাত আহি গ'লোঁ এইপিনে মানে হৰামীকেইটাও গা চা ধুলোঁ আৰু অকণমান তো সিহঁতি অকণমান কিবা কিবি কৰিব কৰিব চাগে মানে ডাইভ চাইভ মাৰিব নেকি তো দেখাবলৈ চেষ্টা কৰিম মাৰে না নেমাৰে নেজানো যদি মাৰে দেখাম যদি নেমাৰে নেদেখাওঁ সেয়াই আৰু আৰু চাই যাওঁ
So, hey guys, it's your girl. I'm going to go to the house. I'm going to go to the house. So, I'm going to go to the video. So, if you like, comment, share. সকলোবোৰ কৰি দিব যদি চেনেলটো নতুনকৈ আহিছে সাবস্ক্রাইব কৰি বেল আইকনটো প্রেস কৰিবলৈ নেপাহৰিব তো নতুন এটা ভিডিও পাম তো আজিলৈ দিলো তো বাই বাই